পিংকি তালৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। মই যিহেতু মাহঁতৰ ঘৰলৈ আহিলোঁ, লগতে বাও আহিছে, আৰু ভাবিলোঁ আমি আজি ক'ৰবাত যাম, মানে সন্ধিয়া আৰু সন্ধিয়া যাম, মানে কিবা এটা বিচাৰি যাম পথাৰত। আপোনালোকক যদি দেখাব পাৰোঁ তেতিয়াহ'লে দেখাম বাৰু অকণমান হ'লেও, যিহেতু এতিয়া গধূলি হ'লেই আৰু অকণমান সময়ৰ পিছত আমি যামেই। ভাবিলোঁ ভিডিঅ'টো এতিয়াৰ পৰাই আৰম্ভ কৰোঁ। আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই ভাল পাব। তেতিয়াহ'লে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আন্ধাৰ হৈ গ'ল, এতিয়া আমি আহিলোঁ বিচাৰি। এনেদৰে পূৰা লাইট চাইট লৈ আহে মানুহ আৰু লাইটৰ পোহৰত উৰি আহে বস্তুটো। আমি কি বিচাৰি আহিছোঁ আপোনালোকক দেখাম বাৰু অকণমান পিছত। আমি আহিছোঁ নদীৰ ওচৰত, মানে বালিত। গাঁৱৰ গোটেই মানুহ ইয়াতে সন্ধিয়া হ'লেও আহি যায় বিচাৰি। আমিও গৈ চাওঁ বুলি ভাবিলোঁ। এয়া আমি বিচাৰি মেলি আহি পালোঁ, এইকেইটাহে পালোঁ যিহেতু বতৰটো ডাৱৰীয়া আছিলে। এইটো আমাৰ ফালে আমাৰ মিচিঙত জনতা মেকেৰ বুলি কয়। আপোনালোকে কি কয় নামটো জনাব, অসমীয়াত কি কয় মই নামটো নাজানো, কেনেদৰে খায় এইটো মই দেখুৱাই দিম বাৰু। প্ৰথমতে এইটো গৰম পানীত এনেদৰে ধুই লৈছে, কোনে কোনে খাই পাইছে জনাব দেই। ইয়াৰ পাখিকেইটা এনেদৰে গুচাই লৈছে আৰু পেটুটো গুচাই ল'ব। এইটো মায়ে চাফা কৰি আছে, মায়ে এইটো ফ্ৰাই কৰিব। এইটো তেলৰ লগত ফ্ৰাই কৰিলে বহুত টেষ্টি হয় খাবলৈ। এতিয়া মই জুইত চব্জি বনাবলৈ লৈছোঁ। এয়া দেউতা আৰু মায়ে জুই ফুৱাই আছে মোৰ লগতে। এয়া ভাতটো জুইৰ ওচৰতে থৈ দিছোঁ আৰু এয়া লোকেল চিকেন আৰু পিঁয়াজ লগতে কাটি লৈছোঁ। কেৰাহী গৰম হৈ গৈছে, এতিয়া মই মিঠাতেল দি দিছোঁ। সোৱাদ অনুসৰি নিমখ, পিঁয়াজ, তেল চিটিকিনে পৰিবৰ কাৰণে নিমখখিনি আগতীয়াকৈ দি ল'লোঁ। পিঁয়াজ ৰঙচুৱা হৈ যোৱাৰ পিছত কুকুৰা মাংসখিনি দি দিছোঁ। মাংসখিনি এতিয়া তেলৰ লগত মই ভালদৰে মিলাই ল'ম। এয়া নিমখৰ লগত ভাজিলে এতিয়া খাবলৈ হৈ গ'ল, তেনেকৈ বহুত টেষ্টি হয়। এয়া দেউতাই খাই চব্জিটোত আদা, নহৰু পাত, জলকীয়া আৰু হালধি লগালোঁ, আপোনালোকক নেদি খোৱালোঁ আৰু। এতিয়া দিছোঁ বইল কৰি লোৱা মাটিমাহ, যিহেতু মাটিমাহখিনি বইল কৰি ল'লে ভাল হয়, সোনকালে চব্জিটো হৈ যায় আৰু। আমাৰ প্ৰায়ভাগ ভাত চব্জি জুইতে বনায়, যিহেতু জুইত বনালে সোৱাদটো বেলেগ এটা আহে। অকণমান সময়ৰ পিছত এয়া চব্জি হৈ গৈছে, এতিয়া আমি খাই লওঁ। আজি হৈছে নেক্সট ডে, আজি আমাৰ ঘৰত কিবা এটা আছে, আপোনালোকক দেখাম বাৰু আজি কি আছে। লাহে লাহে দেখাই গৈ থাকিম, এতিয়াই নকওঁ, ভিডিঅ'টো চাই যাব আপোনালোকে আমাৰ ঘৰত আজি কি হ'ব। আমাৰ ঘৰত আজি ছাগলী দুটা মাৰিছে, এয়া ছাগলী মাথা দুটা, আৰু এইটো কাটি আছে আমাৰ সৰু মামাই। মামাই বেছি ৰাতিপুৱাৰ পৰা অকলে অকলে লাগি আছে, এয়া ভাত অকণমান খাই লৈছে। এইফালে কাটি আছে আলু, পিঁয়াজ, ছাগলী মাংসটো বনাব ৰঙালাও আলুৰ লগত। এয়া ডাঙৰ চচ এটাত ভাত বনাই হৈ গৈছে। ছাগলী মাংসত যি যি দিবলগীয়া মছলাখিনি খুন্দি আছে মাহী এজনীয়ে, আৰু এইজনী এজনী মাহীয়ে হয়। মাহীয়ে তামোল কাটি আছে, আৰু এইফালে জলকীয়া, আদা, নহৰু, নহৰু পাত আৰু এয়া ধনিয়া, জালুক চব ৰেডি কৰা হৈ গ'ল। এইফালে ৰাইজে ৰঙালাও কাটি আছে, পূৰা লাগি আছে কামত। ৰেচিপিটো মই আপোনালোকক ভালকৈ দেখুৱাব নোৱাৰিলোঁ যিহেতু বহুত মানুহ আহিছে, আৰু এয়া বনাইছে আমাৰ ডাঙৰ মামীয়ে। অকণমান সময়ৰ পিছতে চব্জি হ'বলৈ লৈছে, এয়া গুড়ি কৰি আছে আলু আৰু ৰঙালাওখিনি যিহেতু সিজি গৈছে। আৰু ৰেচিপি কেইটামান বনাইছিলে কিন্তু আপোনালোকক দেখুৱাব নোৱাৰিলোঁ আৰু। চব্জিটো হৈ যোৱাৰ পিছত এতিয়া খাবলৈ লৈছে এয়া আমাৰ জেঠাই আৰু জেঠু আৰু মা দেউতা, আৰু এইফালে বায়ে দেউতাক কাপোৰটো পিন্ধাই দিছে, নতুন কাপোৰ গিফ্টত দিছে। এয়া খোৱাৰ আগতে আমাৰ পূৰ্বপুৰুষক দি ল'ব লাগে, এনেদৰে কলপাতত মেৰিয়াই দি লৈছে, নিয়ম আৰু আমাৰ। আৰু এতিয়া মুখ নালাগিবৰ কাৰণে এনেদৰে অকণমান নোখোৱাৰ আগতে পেলাই লওঁ। এইবোৰ আমাৰ নীতি নিয়মখিনি আৰু। এয়া পৰাপংটো এতিয়া পূৰ্বপুৰুষক দি লৈছে, পিণ্ড দান কৰা নিচিনা আৰু।
আমাৰ চাংঘৰত এটাই ভাল, এনেদৰে তললৈ দি দিব লাগে আৰু চাংঘৰৰ তলতে কুকুৰে খাই দিয়ে। এইবোৰ নীতি নিয়ম কৰিবৰ কাৰণেই আমাক চাংঘৰটো যেনেকুৱাই নহওক লাগেই, পাকঘৰটো হ'লেও আমাৰ চাংঘৰটো থাকেই। সকলো নীতি নিয়ম হৈ যোৱাৰ পিছত এয়া মা আৰু দেউতাই একেলগে খাইছে আৰু আত্তা আৰু বাত্তাই একেলগে খাইছে। আৰু এয়া আমাৰ ৰাইজ। আজিৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিছোঁ, দীঘলীয়া নকৰোঁ আৰু আকৌ লগ পাম অন্য এটি ভিডিঅ'। লগতে ভিডিঅ'টি যদি চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব।